হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু লিগেল ক্লাস্টাৰ। ইমান দিন ভিডিও বনাইছোঁ যদিও আমি AJS গ্ৰেড 3ৰ বাবে প্ৰিপেয়াৰ কৰি আছিলোঁ। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ, এটা নতুন পৰিকল্পনা, এটা নতুন প্লেন লৈ আহিছোঁ, আৰু সেইটোৱে হৈছে AJS গ্ৰেড 1ৰ বাবে। অসমত বৰ্তমান AJS গ্ৰেড 1ৰ কোচিং কেনেকৈ ক'ত দি আছে বা দিছেনে নিদিছে বা আছেনে নাই সেইটোৰ ওপৰত মোৰ ইমান নলেজ নাই। কিন্তু মই অনলাইন এই বস্তুটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। বহুত কোৱাৰিজ পাইছিলোঁ, বহুতখিনি আমালৈ মেছেজো আহে, আৰু সেই মেছেজৰ এই জোৰটোতে দেখি পেলাই ভাবিলোঁ যে নাই, যদি গ্ৰেড 3ক দিব পাৰোঁ তেতিয়াহ'লে আৰু অকণমান সময় উলিয়াই গ্ৰেড 1ৰ বাবেও আমি দিব পাৰিম। আৰু এনেও কথা এটা আছে নহয়, মায়ে সৰুতে কৈছিলে, নোৱাৰো কথাটি হেৰা বেয়া কথা বৰ, কদাপি নহয় সেইটো কথা মানুহৰ, অকল মোৰ ক্ষেত্ৰত নহয়, যিসকলে গ্ৰেড 1ৰ প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে সেইসকলকো এই কথাটোৱেই মই কৈছোঁ যে নোৱাৰো বুলি একো কথা নাই। আপোনালোকে যদি সময় উলিয়াব পাৰে তেতিয়াহ'লে আপোনালোকে পঢ়িব পাৰিব, আৰু যদি সময় উলিয়াব নোৱাৰে তেতিয়াহ'লে এই সপোনটো ইমানতে বাদ দিয়াটোৱে ভাল। অৱশ্যে মই বাদ দিবলৈ কাকো নকওঁ, পৰাপক্ষত সময় উলিয়াবলৈ চেষ্টা কৰিব। আৰু গ্ৰেড 1ৰ বাবে আজি আমি গ্ৰেড 1ৰ কথা পাতিম, গতিকে গ্ৰেড 1ৰ বাবে 7 বছৰ এটা মিনিমাম আপোনালোকৰ প্ৰেক্টিচৰ জাৰ্ণী লাগিব, যিটো আপোনাৰ হাতত যদি আছে তেতিয়াহে আপুনি গ্ৰেড 1ৰ বাবে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰক। যদিও আমাৰ গ্ৰেড 1ত পোষ্ট কম থাকে, কিন্তু গ্ৰেড 1ত আপোনালোকে যেতিয়া প্ৰিপেৰেশ্যন কৰিব আপোনালোকে বহুত বস্তু গম পাই যাব, যিখিনি বস্তু হয়তো আপোনালোকে ইমান দিনে প্ৰেক্টিচতে গম পোৱা নাছিলে। গতিকে গ্ৰেড 1ৰ প্ৰিপেৰেশ্যনটো বহুত বেলেগ ধৰণৰ এটা প্ৰিপেৰেশ্যন। এতিয়া আমি কথা পাতোঁ ইয়াৰ চিলেবাছ, তাৰপিছতে কথা পাতিম ইয়ালৈ কেনেকৈ সাজু হ'ম, তাৰপিছত আমি কথা পাতিম যে এই জাৰ্ণিটো কেনেকুৱা ধৰণৰ হ'ব পাৰে বা ইয়াত অহা অবষ্টেকলছখিনি কেনেকুৱা থাকিব। কাৰণ ইমানখিনি ষ্টুডেণ্টৰ লগত যেতিয়া মই ডিল কৰোঁ, গ্ৰেড 3ৰসকলৰ কমপ্লিটলি এটা বেলেগ এটা মানে ফেজ হয়, সেইটো এখন বেলেগ দুনিয়া। কিন্তু গ্ৰেড 1ৰখিনি সদায় এখন বেলেগ দুনিয়া হ'ব, কাৰণ তেওঁলোক অলৰেডি বহুত মেচিয়ৰ, অকল বয়স বুলি নহয় তেওঁলোকে কাম কাজৰ ফালৰ পৰাও মেচিয়ৰ হৈ গ'ল। এজন এজন ছিনিয়ৰ উকিলে গ্ৰেড 1ৰ বাবে প্ৰিপেয়াৰ কৰে, সহজ কথা বুলি ভাবিছে নেকি? গতিকে সেইকাৰণে মই কওঁ যে যিহেতু আপোনালোকে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে, প্ৰথম আপোনালোকে মাইণ্ডত ভৰাব লাগিব যে আমি কমপ্লিট সময় উলিয়াব লাগিব, যেনে তেনে হ'লেও আমি দিনটোত 3-4 ঘণ্টা এটলিষ্ট উলিয়াব লাগিব। আৰু মইতো ভাবোঁ কিয় নোৱাৰিব, আকৌ কৈছোঁ, নোৱাৰো কথাটি হেৰা বেয়া কথা বৰ, কদাপি নহয় সেইটো কথা মানুহৰ, যদি মানুহ হয় তেতিয়াহ'লে আপোনালোকে নোৱাৰো বুলি কেতিয়াও ভাবিবই নোৱাৰে। এতিয়া আহি যাওঁ আমি ফাৰ্ষ্ট চিলেবাছটোলৈ। ইয়াত চিলেবাছটোলৈ অহাৰ আগত মই আপোনালোকক নটিফাই কৰি দিওঁ, যিটো মোলৈ খুব মেছেজ আহিব যে মেম এডমিশ্যন প্ৰচিজিয়ৰ কেনেকুৱা কি কথা। গতিকে এডমিশ্যনছৰ বাবে আপোনালোকে কিন্তু ভিডিঅ'টো নোচোৱাকৈ এডমিশ্যন নল'ব, ভিডিঅ'টো চাই সম্পূৰ্ণ জানিহে এডমিশ্যনৰ কথা ভাবিব। এডমিশ্যনছৰ বাবে আপোনালোকে কণ্টেক্ট কৰিব লাগিব হোৱাটছআপত 8486211616। এই নম্বৰটোত আপোনালোকে হোৱাটছআপত হাই আৰু তলত গ্ৰেড 1 বুলি পঠিয়াই দিব, আপোনালোকলৈ আমাৰ টীমৰ ফালৰ পৰা কল কৰা যাব, আৰু মেক্সিমাম কলছ এবাৰ মই নিজেই কৰিম। গতিকে আপোনালোকে যদি এনকোৱাৰী পঠায় তেতিয়াহ'লে মই মোৰ পাৰ্চনেল নাম্বাৰৰ পৰা উইদিন 24 আৱাৰ্ছ মই এটা কণ্টেক্ট কৰিম। আৰু লগতে আৰু এটা বস্তু নটিফাই কৰোঁ যে যিসকলে এডমিশ্যন ল'ব বিচাৰে, যদি আপোনালোকে প্ৰথম 48 আৱাৰ্ছৰ ভিতৰত আপোনালোকে যদি এডমিশ্যন লয় তেতিয়াহ'লে সেইটো আপোনালোকৰ ফিজ ষ্ট্ৰাকচাৰ 2000 ৰুপিজ হ'ব, আৰু 48 আৱাৰ্ছ মানে এই ভিডিঅ'টো পোষ্ট কৰাৰ পিছত 48 আৱাৰ্ছৰ পিছত সেইটো ফিজ 2500 হৈ যাব। তাৰমানে আমাৰ একচুৱেল ফিজটো 2500 হয় পাৰ মান্থ। আৰু যদিহে আপোনালোকে উইদিন 48 আৱাৰ্ছ এই ভিডিঅ'টো পোষ্ট কৰাৰ পিছত আপোনালোকে এডমিশ্যন লয় তেতিয়াহ'লে সেইটো 2000 ৰুপিজত আমি অফাৰ দিয়াই আছোঁ। গতিকে আৰু এটা কথা মই লগতে নটিফাই কৰিম, এইটো কোনো কোচিং নহয়, কোনো কোচিং চেণ্টাৰ নহয়, এইটো এটা পাৰ্চনেল গাইডেঞ্চ হয়, আপোনালোকক সম্পূৰ্ণ পাৰ্চনেলি গাইড কৰা যাব। গতিকে মই ভাবোঁ যে আপোনালোকে গোটেই ভিডিঅ'টো চাইহে ডিচাইড কৰিব যে আপোনালোকে গ্ৰেড 1ৰ বাবে প্ৰিপেৰেশ্যন কৰিব নে নকৰিব। আৰু গ্ৰেড 1ৰ আমি কেতিয়াৰপৰা ষ্টাৰ্ট কৰিম সেইটোও কৈ দিছোঁ, আমি অক্টোবৰৰ 1 তাৰিখৰ পৰা গ্ৰেড 1ৰ বাবে ষ্টাৰ্ট কৰিম। কিন্তু এডভাৰটাইজমেণ্টটো সোনকালে দিছোঁ যিহেতু গ্ৰেড 1 হয় 3 নহয়, গতিকে বহুত মানুহে চিন্তা চৰ্চা কৰিহে মানে এডমিশ্যনৰ কথা ভাবে বা পঢ়াৰ কথা ভাবে। এতিয়া আহি যাওঁ আমাৰ চিলেবাছখন, গাইড আমি দিম, গাইড কেনেকৈ দিম কোৱাৰ আগত চিলেবাছখন লৈ আহোঁ। চ' গ্ৰেড 3ৰ যিখন চিলেবাছ আপোনালোকে দেখিছে সেইখনৰ পৰা কমপ্লিট গ্ৰেড 1টো বেলেগ। কোনোবাই যদি গ্ৰেড 3ৰ প্ৰিপেৰেশ্যন কৰি পেলাই কিবা কাৰণত নহৈ পেলাই গ্ৰেড 1ৰ কথা ভাবিছে তেতিয়াহ'লে গ্ৰেড 3টো ব্ৰেইনৰ পৰা পূৰা উলিয়াই দিব লাগিব, কাৰণ গ্ৰেড 3ৰ লিখা ষ্টাইল গ্ৰেড 1ৰ লিখা ষ্টাইল একেবাৰে বেলেগ।
গ্ৰেড থ্ৰী পঢ়াৰ ষ্টাইল, গ্ৰেড ওৱানৰ পঢ়াৰ ষ্টাইল একেবাৰে বেলেগ, আৰু গ্ৰেড থ্ৰীৰ যিটো জাৰ্ণি সেইটো অকণমান শ্বৰ্ট, কিন্তু গ্ৰেড ওৱানৰ যিটো জাৰ্ণি সেইটো অকণমান দীঘলীয়া। সেয়েহে এই দুটা বস্তু কমপ্লিট বেলেগ। গতিকে গ্ৰেড থ্ৰীৰ কথা পাহৰি গ্ৰেড ওৱানৰ কথা আজি পাতোঁ। গ্ৰেড ওৱানত আমাৰ প্ৰিলিমছত থাকিব 18খন পেপাৰ, আৰু সেই পেপাৰকেইখন থাকিব কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, দ্য ক'ড অফ চিভিল প্ৰচিজিয়'ৰ, দ্য ক'ড অফ ক্ৰিমিনেল প্ৰচিজিয়'ৰ। এতিয়া নতুনকৈ যদি আমাৰ নটিফিকেশ্যন ওলায় আমি নতুন লজ পঢ়িম, নহ'লে আমি পুৰণাখিনিয়ে পঢ়িম। ইণ্ডিয়ান পেনেল কোড, ট্ৰান্সফাৰ অফ প্ৰপাৰ্টি এক্ট, ইণ্ডিয়ান এভিডেন্স এক্ট, লিমিটেশ্যন এক্ট, লিগেল থিয়ৰিজ অফ জুৰিছপ্ৰুডেন্স, আৰ্বিট্ৰেশ্যন এণ্ড কনচিলিয়েশ্যন এক্ট, ইণ্ডিয়ান কণ্ট্ৰেক্ট এক্ট, ফেমিলি ল, স্পেচিফিক ৰিলিফ এক্ট, দেন মটৰ ভেহিকেল এক্ট, ইণ্ডাষ্ট্ৰিয়েল এণ্ড লেবাৰ ল, লেণ্ড এক্যুজিশ্যন এক্ট, ল ৰিলেটিং টু ট্ৰাষ্ট, ইণ্ডিয়ান ৰেজিষ্ট্ৰেশ্যন এক্ট আৰু কোৰ্ট ফিজ এক্ট। এতিয়া আপোনালোকে যিহেতু প্ৰিলিমছৰ চিলেবাছখন গম পাইছে, এই চিলেবাছখনৰ আপোনালোকে যদি বেক টু ইয়ৰ ল ডেজলৈ যায়, আপোনালোকে ল পঢ়াৰ দিনলৈ যদি যায়, তেতিয়াহ'লে আপোনালোকে এবাৰ হ'লেও মনলৈ আহিব যে কিছুমান বস্তু আপোনালোকে পঢ়াই নাছিলে। যেনে ধৰক কোৰ্ট ফিজ এক্টখন আপোনালোকে কোনোদিন পঢ়া নাছিলে, আৰু ধৰক ল ৰিলেটিং টু ট্ৰাষ্ট কেতিয়াও পঢ়া নাছিলে। আপোনালোকে ইকুইটি এণ্ড ট্ৰাষ্টখন পঢ়িছিলে, বাট ল ৰিলেটিং টু অনলি ট্ৰাষ্ট বুলি আপোনালোকে একো বস্তু পঢ়া নাছিলে। গতিকে এনেকুৱা ধৰণৰ যিবিলাক বস্তু হয় সেইবিলাক আমাৰ ফালৰ পৰা আমি বুজাম, পঢ়াম আৰু নোটছো দিম। প্ৰিলিমছ এণ্ড মেইনছ বোথ দুয়োটাৰ কাৰণে যিখিনি চিলেবাছ আছে আমি গোটেইখিনি বুজাম, পঢ়াম, প্লাছ নোটছো দিম। আৰু যিখিনি টপিকত মই ভাবোঁ যে এইখিনি কমকৈ চালে হ'ব সেইখিনি মই নটিফাই কৰি দিম। দেন আপোনালোকৰ আহি গ'ল ইয়াৰ পিছত প্ৰিলিমছ যদি ক্লিয়াৰ কৰে মেইনছ। মেইনছত প্ৰথমতে আমি চাই লওঁ, মেইনছত আমাৰ এজেছ গ্ৰেড থ্ৰী পাহৰি যাব, তাত 5খন পেপাৰ, ইয়াত আমাৰ 4খন থাকিব। চ' এই 4খন পেপাৰৰ ভিতৰত, এই 4খন পেপাৰৰ ভিতৰত আপোনালোকৰ ফাৰ্ষ্ট পেপাৰখন ইংলিছ, তাৰপিছতে এপ্টিটিউড, জেনেৰেল নলেজ আৰু জেনেৰেল ইণ্টেলিজেঞ্চ মিলাই পেলাই এখন পেপাৰ হ'ব। ছেকেণ্ড পেপাৰখন আপোনালোকৰ লৰে থাকিব, থাৰ্ড পেপাৰখন ল থাকিব, আৰু ফ'ৰ্থ পেপাৰখন আপোনালোকৰ থাকিব অসমীয়াৰ, যিখনত 50 মাৰ্কছৰ পৰীক্ষা হয়, আৰু তাত 5 মাৰ্ক হৈছে মিনিমাম 20 আপোনালোকে পাবই লাগিব। লৰ পেপাৰখিনিৰ কথা প্ৰথমতে পাতি লওঁ মেইনছৰ। চ' মেইনছত আমাৰ লৰ পেপাৰ বুলি ক'বলৈ গ'লে 7খন ল পেপাৰ আৰু 1খন আমাৰ এক্সট্ৰা ৰিলেটেড ল পেপাৰ হয়। এতিয়া ল পেপাৰখিনি পাতোঁ। ট্ৰান্সফাৰ অফ প্ৰপাৰ্টি এক্ট থাকিব মেইনছত, চিভিল প্ৰচিজিয়'ৰ কোড, কোড অফ ক্ৰিমিনেল প্ৰচিজিয়'ৰ, ইণ্ডিয়ান এভিডেন্স এক্ট, ইণ্ডিয়ান পেনেল কোড এণ্ড লিমিটেশ্যন এক্ট, দেন থাকিব লিগেল থিয়ৰিজ অন জুৰিছপ্ৰুডেন্স, প্ৰভিজনছ অফ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। এতিয়া আমি গোটেই কনষ্টিটিউশ্যন অফ ইণ্ডিয়াখন পঢ়িব নালাগে, অনলি দ্য প্ৰভিজনছ চ' মেনশ্যন কৰি দিয়া হয় আমাক। এণ্ড দেন জুৰিছপ্ৰুডেন্স বুলি ক'লে গোটেই জুৰিছপ্ৰুডেন্সখন নহয়, লিগেল থিয়ৰিজ অফ জুৰিছপ্ৰুডেন্স, অ'কে, অন জুৰিছপ্ৰুডেন্স। দেন আকৌ আমি চাওঁ আই পি চিৰ লগত আমাৰ এবাৰ লিমিটেশ্যন এক্টখন লাগি আহিব, গতিকে আৰু এখন এক্ট আপোনালোকৰ এটা বাঢ়িয়ে গ'ল। এতিয়া 7খন ল পেপাৰৰ সৈতে আপোনালোকৰ জাজমেণ্ট ৰাইটিং থাকিব, যিটো বস্তুৱে আপোনালোকৰ এই গোটেই এক্সামৰ মিনিংটো উলিয়াই দিব। তাৰমানে আপোনালোকে যিমানেই নিলিখে কিয় জাজমেণ্ট ৰাইটিঙত আপোনালোকক কমপ্লিট চালি জাৰি চোৱা হ'ব, কমপ্লিট বেছ কৰি চোৱা হ'ব। গতিকে জাজমেণ্ট ৰাইটিংটো আপোনালোকক শিকোৱাটো বহুত প্ৰয়োজনীয়। যিসকলে ইমান দিনে প্ৰেক্টিচ কৰিছে সেইসকলতো অলমষ্ট জানেই জাজমেণ্ট ৰাইটিং কেনেকৈ লিখে, তথাপিতো যিহেতু মই মোৰ ফালৰ পৰা গাইডেঞ্চ দিব লাগে, গতিকে মই সম্পূৰ্ণ গাইডেঞ্চ দিম কেনেধৰণে আপোনালোকে এটা জাজমেণ্ট লিখিব পৰা হয়। গতিকে এই এক্সামটোৰ মাজত মই এটা আৰু এটা কথা কৈ থওঁ, গ্ৰেড থ্ৰীত কি হয়, গ্ৰেড থ্ৰীত আপোনালোকে কুৱেশ্যন আনচাৰ পঢ়িছে বা আপোনালোকে নোটছ পঢ়িছে, কিতাপ পঢ়িছে, পৰীক্ষা দিছে, গ্ৰেড ওৱান সেইটো নহয়। গ্ৰেড ওৱানত আপোনালোকে প্ৰত্যেকটো আনচাৰত এপ্লাই কৰিব লাগিব আপোনালোকে এই 7 বছৰৰ জাৰ্ণিত কি শিকিলে, আপোনালোকৰ এই 7 বছৰৰ জাৰ্ণিৰ প্ৰত্যেকটো বস্তু আপোনালোকে গ্ৰেড ওৱানত দেখুৱাব লাগিব। সেইকাৰণে ইয়াত জাজমেণ্ট ৰাইটিং বুলি বস্তু এটাও দি দিছে, যাতে আপোনালোকে সেইটো বস্তু লিখিব লাগিব, জানিব লাগিব। যদি অকণমান জাজমেণ্ট ৰাইটিং নাজানে তেতিয়াহ'লে ঘপককৈ আপোনালোকক ছেচন ক'ৰ্ট বা ডিষ্ট্ৰিক্ট ক'ৰ্টৰ জাজ এজন কেনেকৈ বনাই দিব, নোৱাৰিব ন। সেইকাৰণে গ্ৰেড ওৱানৰ বাবে প্ৰিপেৰেশ্যন কৰিবলৈ হ'লে নিজৰ মাইণ্ডটো কমপ্লিট ফ্ৰেছ কৰি আপোনালোকে প্ৰিপেয়াৰ কৰিব লাগিব। এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট কথা মই কৈ থওঁ, গ্ৰেড থ্ৰীৰ বাবে যেতিয়া প্ৰিপেৰেশ্যন কৰে মই ছাজেষ্ট কৰোঁ যে আপুনি কোৰ্টলৈ গৈছে নেকি, যদি নাই যোৱা তেতিয়াহ'লে খুবেই ভাল, ঘৰতে বহি পঢ়ক, সৰু হৈ আছে, জাষ্ট ওলাইছে, পাছ কৰিছে, মই তেনেকৈ ছাজেষ্ট কৰোঁ। কিন্তু গ্ৰেড ওৱানৰ বাবে সেইটো ৰং প্ৰচিজিয়'ৰ, কোনো গ্ৰেড ওৱানৰ ষ্টুডেণ্টে যাতে ঘৰত বহি, মানে এতিয়াতো মই ষ্টুডেণ্ট বুলিয়ে কৈছোঁ, এস্পাইৰেণ্টে যাতে ঘৰত বহি নিজৰ
কমপ্লিট মানে কাম কমপ্লিট বাদ দি পেলাই ঘরত বহি যদি প্রিপারেশন করেছে সেটা মূর্খামি হব। গতি আপনার মেইন ইম্পর্টেন্ট কামটো হয়েছে আপনার কোর্টলে যাও, কোর্টর পিছত বা কোর্টলে যাওয়ার আগত আপনাদের এটলিস্ট অলপমান সময় মিলাই মিলি দিনটোত চারিরপর পাঁচ ঘন্টা সময় এটা দিয়ক। ইমানখিনি সময় আপনার বাবে দরকার, কারণ মেইনসত বহুত পেপার কম আর প্রিলিমসত আপনার পেপার বেশি, যেটু গ্রেড থ্রিত তেনেকুৱা নহয়, সমান হয়। বাট ইয়াত আপনার মেইনসর বাবে কম, মেইনসর বাবে এইটো কারণে কম যাতে আপনাদের এক্সাম মানে অকল এক্সামের কারণে প্রিপেয়ার নহয়, কোর্টলেও যাব পারে বা সাংসারিক ধরক যেখিনি ফেনোমেনে থাকে সেইখিনি মাজতো আপনাদের ধুনিয়াকে হাঁহি ফুটিরে থাকিব পারে। এই বস্তুখিনিকে লৈ পেলাই গ্রেড ওয়ানটো এনেকৈ তাৰমানে সিলেবাস এখন বনোৱা হৈছে। তাৰপিছত আহি যাব ইন্টারভিউ। ইন্টারভিউত আপনার যিটো মানে সিলেকশনের যেটা প্রসিজিওর হয় সেই প্রসিজিওরটা 1:10 হয়, তার মানে দশজন এটা পোস্টর বাবে দশজন মানুষ মতা হব আর সেই দশজনের ভিতর সেই এজনকে সিলেক্ট করা হব। সেই কারণে আপনাদেরকে প্রিলিমস আর মেইনস বিশেষক মেইনস খুব ভালকৈ দিব লাগিব, কারণ মেইনসর মার্কসে ইন্টারভিউত আপনার সহায় করব। প্রিলিমসতো এনেকা নয় যে প্রিলিমসর মার্কসে সহায় নকরে, প্রিলিমসটো কোয়ালিফাইং হয় কিন্তু প্রিলিমসর মার্কসেও আপনার এখন ভাল সিভি বনাত সহায় করব। গতি প্রথমেরপরে আপনাদের খুব ভালকে পড়িব লাগিব। আর এই গ্রেড ওয়ানের বাবে এতিয়া আমি কেনেকৈ পড়াম সেইখিনি কথা পাতো। সো লিগেল ক্লাস্টার মই বহুদিনেরপর টিচিং করে আছো, প্রায় এবছরে হল, আর লিগেল ক্লাস্টার কেনেদরে পড়ায় সেই তার উপরেও আমি গ্রেড ওয়ানের বাবে অকমান এক্সট্রা একটা প্ল্যান লৈ আহিছো, যেহেতু তেওঁলোক ধরক সিমানখিনি সময় দিব নোৱাৰে যিমানখিনি গ্রেড থ্রি মানুহে দিব পাৰে বা এসপাইরেন্সে দিব পাৰে। গতিকে আমি ভাবিছো যে আপোনালোকক আমি ডেইলি টাস্কটো থাকিবই বাৰু, আপোনালোকৰ এক্সামো থাকিবই, কিন্তু আপোনালোকক যিটো আমি রিভার্স প্রিপারেশন করা একচুয়ালি মেইন মানে UPSC হোক, APSC হোক, AJSC হোক বা অন্য জুডিশিয়াল সার্ভিসে হোক, আপনাদের যদি প্রিপারেশন করেছে মেইন আপনার মানে ফান্ডাটাই হয়েছে যে রিভার্স প্রিপারেশন, মেইনসলে প্রিপেয়ার করক, লাহে লাহে প্রিলিম স্টার্ট করক। কিন্তু সদায় একটা কথা মনে রাখব, গ্রেড ওয়ান তেনে নহয়, গ্রেড ওয়ান ইয়ার উলোটাটো। আপনাদের প্রিলিমসর বাবে প্রথমতে পড়ি লোক, প্রথমতে অকনমান প্রিলিমসর বাবে পড়ি লাগিব, এটলিস্ট 2-3 মাহ এটলিস্ট প্রিলিমসর বাবে পড়ক, তারপর গ্রেজুয়ালি মেইনসর বাবে স্টার্ট করক। যেদিনা মেইনসর বাবে স্টার্ট করব, স্টার্ট উইথ ডাইরেক্টলি জাজমেন্ট রাইটিং, স্টার্ট উইথ ডিরেক্টলি জাজমেন্ট রাইটিং, এনেকা নকৰিব। কারণ আমি যেতিয়া গ্রেড থ্রির কারণে আমি পড়াও তেতিয়া আমি কি করো, আমি সিধাই মেইনসর বাবে পড়াও, কোনোবা এখন পেপার উঠাই ললো পড়াই দিলো, কিন্তু গ্রেড ওয়ানত সেটা নহয়। গ্রেড ওয়ানত যদি আপনি যেদিনখন বা মেইনস পড়িব, প্রথমত প্রিলিমসে স্টার্ট করব, যেদিনখন বা মেইনস পড়িব, মেইনস পড়ার দিনাখনের পর আপনি যদি ধরক কনস্টিটিউশন উঠাই লেছে বা APCN লিমিটেশন এক উঠাই লেছে, এটা আপনি মূর্খামি করেছে। আপনি প্রথম দিনাখনেই আপনি চাব লাগিব আপনার জাজমেন্ট রাইটিং, কারণ জাজমেন্ট রাইটিংর লগত এই গোটেই লখিনি রিলেট হয়ে যাব। গতি এনেকা নহয় যে IPC খন পড়ি লোক, CRPC পড়ি লোক, তারপর জাজমেন্ট লিখিম, সেটা নহয়। জাজমেন্ট রাইটিং প্রথম দিনাখনেরপাই পড়ি আপনি গোটেই লখিনি রিলেট করে করে পড়িব লাগিব, যেহেতু আপনাদের অলরেডি প্র্যাকটিস করেছে বা বহুতখিনি কথা আপনাদের অলরেডি জানে, গতি আপনার অসুবিধা নহব। আর তার মাজতো কিছু এনেকাও থাকে যে ধরক প্র্যাকটিস করা নাই, কিবা একটা ঘর অসুবিধার বাবে প্র্যাকটিস করা নাই, কিন্তু 7 বছরের বারত ধরক কাম করা হয়ে গেছে, প্র্যাকটিস হলে সদায় কিন্তু নাই যাওয়া, তার মাজতো কিন্তু গ্রেড ওয়ানের প্রিপারেশন করার এসপাইরেন্ট থাকে। তেনে যদি এসপাইরেন্ট মই কেতিয়াবা পাও বা আপনার মাজত যদি কোনোবা আছেও, তেতিয়াহলে তেওঁৰ বেস্ট ওয়েটো হৈছে যে তেওঁ জাজমেন্ট রাইটিং প্রথমতে লিখা নহয়, প্রথমতে কোয়েশন পড়িব লাগিব। তেওঁ এমাহমান কমসে কম জাজমেন্ট রাইটিংর কোয়েশন পড়ি থাকিব লাগিব, পড়িলেহে তেওঁ লিখিব পাৰিব। যদি তেওঁ জাজমেন্ট রাইটিংর কোয়েশন এটাও নপঢ়ে, তেওঁ রাইটিংটো লিখিব নোৱাৰিব। আর প্লাস তেওঁৰ IPC আর CRPC প্লাস আদার যিখিনি আমার এক্ট আছে, যিখিনি আমি প্রিলিমসত কভার করিম, সেই গোটেইখিনি তেওঁ কিন্তু মানে মনত থকাটো বহুত প্রয়োজন হব। কারণ প্রত্যেকটো জাজমেন্ট রাইটিংত আমি প্রত্যেকটো সেকশন ভৰাব লাগিব, বহুত এক্সাম্পল আহি পৰিব। কিছুমান জাজমেন্টিং লিখিবলৈ হওঁতে আপোনালোকে ধৰক জাৰ্নেলখিনি যিখিনি আছে, এতিয়া গ্ৰেড থ্ৰীয়ে জাৰ্নেল নপঢ়ে, কিন্তু আপোনালোকে জাৰ্নেল পঢ়িব লাগিব। গতিকে আপোনালোকৰ জাৰ্নেলখিনি যিখিনি আছে ধৰক, তাৰপৰা আপোনালোকে লিখিব লাগিব যে অমুকটো কেছত এনেকুৱা হৈছিল, গতিকে এইখিনি পইণ্ট ইয়াত একেই হৈছে, গতিকে এইটো এনেকুৱা হৈছে। চ' সেই বস্তুখিনি আপোনালোকে দিব লাগিব। এনিৱেজ জাজমেন্ট ৰাইটিঙৰ ৰাইটিং ষ্টাইলটো মই এতিয়াই কৈ নিদিওঁ, কাৰণ এতিয়া সেইটো ভিডিঅ' যদি মই কৈয়ে দিওঁ তেতিয়াহ'লে আপোনালোকে আহি কি শিকিব। গতিকে আহি পেলাই শিকিবলগীয়া বস্তু বহুত থাকে। আৰু এটা কথা যে মানুহৰ গ্ৰেড ওৱানত ভয় কি, মই যিমানলৈকে জানো প্ৰথম ভয়টো হৈছে যে মেম 7টা বা 10টা পোষ্ট থাকিব, পাৰিম জানো,
কিন্তু আপনাদেরকে এই নাভাবে গ্রেড থ্রিত কম্পিটিশন বহুত বেশি। মানুষে ভাবে যে গ্রেড ওয়ানত কম্পিটিশন বেশি, গ্রেড থ্রিত নহয়, গ্রেড থ্রিত কম্পিটিশন বেশি। গ্রেড থ্রিত লাখত মানুষে পরীক্ষা দিয়ে, কিন্তু গ্রেড ওয়ানত তেনে নহয়। গ্রেড ওয়ানত এখন ডিস্ট্রিক্টর পা ম্যাক্সিমাম চারি পাঁচজনে পরীক্ষা দিবলে আহে, তাতকে বেশি নাহে। কারণ এনেকুৱা হয়, এখন ডিস্ট্রিক্টর পা মানে সৰু সৰু ডিস্ট্রিক্ট হলে তো চারি পাঁচজনে আহিব। অকমান যদি ডাঙর ডিস্ট্রিক্ট এখন ধরো, তেতিয়া হলে পনেরোজন, তাতকে উপর কিন্তু কোনো পরীক্ষা দিবলে নাহে। কারণ গ্রেড ওয়ানের পরীক্ষাটাই বেলেগ, তার কারণে আপনার প্রিপারেশন জরুরত আছে। এনেকুৱা নহয় যে আপনি গ্রেড ওয়ান পাতিছে দি চাও, এইটো বস্তু কিন্তু নহয়। গ্রেড ওয়ান সেইটো নহয়, গ্রেড থ্রি কেতিয়াবা সেইটো হব পাৰে, মইতো সেইটো নহয় বুলিয়ে কওঁ। কিন্তু বহুত এক্সপেরিয়েন্ট আছে, এ পাতিছে পরীক্ষাটো দি চাও, যায় গুৱাহাটীলৈ দিবলে, আকৌ কিন্তু উভতি আহে। ধৰক তেওঁলোকৰ নহয় ক্লিয়াৰ, কাৰণ প্ৰিপেৰেশ্যন নাছিলে। কিন্তু গ্ৰেড ওৱানৰ সেইটো বস্তু নহয়। গ্ৰেড ওৱানত এনেকুৱা নহয় যে মই বিৰাট ভাল এডভকেট, মই মানে কোৰ্টত মোৰ নাম আছে, মই সব জানো, মোৰ সব ছেকশ্যন মুখস্থ, মই পাৰিম। সেইটো কিন্তু গ্ৰেড ওৱান নহয়। গ্ৰেড ওৱান হৈছে আপোনাৰ এটা ঠাণ্ডা মগজত নলেজ আছে, আপোনাৰ এটা ঠাণ্ডা মগজত অলপ গাইডেন্স আছে, আপোনাৰ সেই ঠাণ্ডা মগজত ভাবিব পৰাকৈ শক্তি আছে। এই গোটেইখিনি থাকিলেহে গ্রেড ওয়ান হয়। অবশ্যই গ্রেড ওয়ানের আরও কিছু প্রবলেমস যেখানে ধরক এইটোর উপরেও যে মই নোৱাৰিম নেকি, তা নহব নেকি কম্পিটিশন, এইটোর উপরেও আরও বহুত প্রবলেম ফেস করব যেতিয়া প্রিপারেশন স্টার্ট করব। তো প্রথমটো মই কলোয়ে। দ্বিতীয় প্রবলেমটো হয়ে গেল যে ম্যাম ইমান দিনে মানে পড়ার লগত আমার রিলেশনে নাছিলে, এতিয়াতো প্র্যাকটিস করায় বহুত বছর হয়ে গেল, ধরক 10 বছরে হল প্র্যাকটিস করা, পড়ার লগত রিলেশনে নাই, পারিম জানো? এই প্রশ্নটো কিন্তু আপনার মনলে আহিব। এই প্রশ্নটোর উত্তরটো কি জানে, আপনার লগত যিখিনি এক্সাম দিব সেই গোটেইখিনি একটা লেভেল, সেই গোটেইখিনি কিন্তু পড়ার লগত লিঙ্ক নাই, সেই গোটেইখিনি কিন্তু একেই, কেতিয়াতে ল পড়া, তারপর আর কিতাবর নামত নাই, আর জাস্ট কেসর কারণেহে কিতাব পহে, এনেই তারমানে মুখস্থ করিম বলে পড়া নহয়। গতি সেই কম্পিটিশনটো সেই লেভেলটোতে হব, চিন্তা নকৰিব। এনে নহয় গ্রেড থ্রিত যেটো হয় যে কোনোবা এগৰাকী একদম ফ্রেশ হৈ পেলাই আহিছে, জাস্ট দেলহি ইউনিভার্সিটি বা পাস কৰি আহিছে, কোনোবা এগৰাকী ধৰক একদম 4-5 বছর হল, তেওঁ পাহৰিলে অলমোস্ট, তেনেকুৱা লগত কম্পিটিশন হয়। গ্রেড থ্রিত ময়ো বহিম, মোতকে আকৌ 5-6 বছর সৰু এগৰাকীও বহিব। গ্রেড ওয়ানত সেইটো নহয়। গ্রেড ওয়ানত অলমোস্ট এনেকুৱা এডভোকেটস আহি যায় যিগৰাকী 7 বছৰৰ পৰা ধৰক প্র্যাকটিস মিনিমাম 7 বছর হৈছে, 7 বছর, 10 বছর, 11 বছর, তেনে ধরনের প্র্যাকটিসর মানুষ আহিব। সেইখিনির আকৌ তেওঁলোকৰ আকৌ ধৰক যিখিনি প্র্যাকটিসর সেট সেইখিনিও বেলেগ, কোনোবাই হয়তো হাইকোর্টত কৰি আছে, কোনোবাই হয়তো ডিস্ট্রিক্ট কোর্টত, কোনোবাই হয়তো সাব ডিভিশনাল কোর্টত কৰি আছে, গতিকে সকলোৰে প্র্যাকটিসর সেটটো বেলেগ বেলেগ, সেইকাৰণে সকলোকে শিকোৱাৰ ধৰণটো বেলেগ বেলেগ হব, গম পাইছে? গতিকে তেনেকে হৈছে গ্রেড ওয়ান স্টার্ট করে। ভয় খাব নালাগে, ভয় খোৱাৰ কোনো কথা নাই। আৰু এটা কথা সদায় মনত ৰাখিব, আপোনালোকক পঢ়োৱাৰ আগত মোৰ পৰিচয়টো দিয়াটো বহুত উচিত হয়। মই কোনো জুডিশিয়াল চাৰ্ভিচ এক্সপাইৰেণ্ট বা অফিচাৰ নহয়। সো মোৰ নাম হৈছে এডভোকেট প্ৰিয়া অশ্বিনী, আৰু মই বৰ্তমান google.com এমপ্লয়ী হয়, আৰু মোৰ ডিজিগনেশ্যন হৈছে জোনেল চাইবাৰ এডভোকেট। মই ডিৰেক্টলি কেলিফৰ্ণিয়াৰ পৰা এপইণ্টেড হয়, বৰ্তমান মোৰ মানে পষ্টিং বেংগালোৰ হেড অফিচত হৈ আছে, আৰু মোৰ চাকৰিৰ এয়া 3.5 বছৰ চলি আছে। সো মোৰ যেতিয়া ইণ্টাৰভিউ হৈছিলে, মই আপোনালোকক সেইটো কম দেই, মই ঘৰত বহি 4 বছৰ প্ৰিপেৰেশ্যন কৰিছিলোঁ। মোৰ মা এডভোকেট, এতিয়া তেওঁ নটাৰী হ'ল, নটাৰী হোৱা বাৰু দিন হ'ল, 6-7 বছৰ হৈ গ'ল। সো যেতিয়া মই মানে মাৰ লগত অলপমান কাম শিকিছিলোঁহে, মায়ে খুব উৎসাহ দিলে যে এইটো লাইনত তই গুচি যা, এইটো এটা এক্সট্ৰা অৰ্ডিনেৰী লাইন হ'ব, বহুত বস্তু শিকিব পাৰিবি, আৰু ইণ্টেলেকচুৱেল প্ৰপাৰ্টি বুলিয়ে নহয়, তই এইখিনি ডিপাৰ্টমেণ্টত কাম কৰিব পাৰিবি, তই পঢ়। ঘৰতে মোক ট্ৰেইনিং দিয়া ষ্টাৰ্ট কৰিলে, ঘৰতে ধুমাত ধুম আৰু একদম দৰ্জা বন্ধ কৰি পঢ়াত 4 বছৰ সোমাই গ'লোঁ। ইণ্টাৰভিউ দিবলৈ আহিলোঁ, প্ৰথমটোতো আমাৰো একেই, এনেকুৱা আমাৰ প্ৰিলিমছৰ নিচিনা বস্তু একো নাথাকে, ডিৰেক্টলি মেইনছৰ নিচিনা আপোনাৰ অবজেক্টিভ কুৱেশ্যনছ লিখিব লাগে। সো প্ৰথম যেতিয়া ইণ্টাৰভিউ দিব আহিলোঁ, মই ফাৰ্ষ্ট ইয়াৰত মোৰ ছিলেকশ্যন নহ'ল, অ'কে, প্ৰথম যেতিয়া মই দিছোঁ তেতিয়া ছিলেকশ্যন নহ'ল। ছেকেণ্ড ইয়াৰ যেতিয়া মই ইণ্টাৰভিউ দিব আহিছোঁ, লিখিছোঁ যেতিয়া আনচাৰ্ছ, যেতিয়া মই 1500 মাৰ্কছৰ এদিনত আনচাৰ, এতিয়া আপোনালোকে 100 মাৰ্কৰ লিখিব, মই 1500 মাৰ্কৰ লিখিছোঁ এদিনত, পৰীক্ষা হয় 5.5 ঘণ্টা, 1500 মাৰ্কছ লিখিব লাগে, আৰু হাফ এন আৱাৰটো আমাৰ মানে চেকিং হয়, চেকিং প্ৰচিজাৰটো হাফ এন আৱাৰত লাগে। সো সেইটো প্ৰচিজাৰটো বেলেগ, মই এতিয়া আপোনালোকক মানে কিছুমান কথা আমি ক'ব নোৱাৰোঁ,
যিখিনি আমাক অফিসে কব মানে সেইটো বাধা আছে আমাৰ লিখোঁতে আমাক দি দিয়ে এপইণ্টমেণ্ট লওঁতে, গতিকে ক'ব নোৱাৰোঁ কিছুমান কথা। 1500 মাৰ্কছৰ যেতিয়া আপুনি পৰীক্ষা এটা দি পেলাই উঠিব আপোনাৰ মাইণ্ডটো অলমষ্ট জিৰ' হৈ যাব, আৰু মোৰ সেই একেটা গতিয়ে হৈছিলে, জিৰ' হৈ গ'ল। তাৰপিছত এসপ্তাহৰ পিছত ইণ্টাৰভিউ, গতিকে দুদিন তিনিদিন ৰখিলোঁ, বেংগালোৰত আহিছোঁ, অকলে আহিছোঁ, ৰখিলোঁ, যেতিয়া দেখিলোঁ যে নাই ছিলেকশ্যন হৈ গ'ল, এপত মানে মেইল আহি গৈছে, এপতো মোৰ নাম ওলাই গৈছে, তাৰপিছতে লাহেকৈ ইণ্টাৰভিউ প্ৰচিজাৰ ষ্টাৰ্ট হ'ল। ইণ্টাৰভিউ 15টা ৰাউণ্ড, 5 দিন ইণ্টাৰভিউ হয়, এদিনত 3টা ৰাউণ্ডকৈ হয় আমাৰ। ৰাতিপুৱা 6টাৰ পৰা গধূলি 9টা-10টালৈকে বহি থাকিব লাগে ইণ্টাৰভিউ, সদায় 5 দিন তেনেকৈ মই বহিছোঁ, 15টা ৰাউণ্ড মই দিছোঁ। ধৈৰ্যৰ কেপাচিটি তাতেই চোৱা হয় যে আপোনাৰ কিমান ধৈৰ্য আছে। আৰু ট্ৰাষ্ট মি, কেতিয়াবালৈ মোৰ কিছুমান ব্লগিং চেনেলটো, আপোনালোকে মোৰ ব্লগিং চেনেলো আছে, তাতো কেতিয়াবা গম পাব যে যেতিয়া মানুহৰ কষ্ট হয়, যেতিয়া মানুহে কিবা এটা আশাত আহে, কিবা এটা পাম বুলি আহে, চেলাৰি পেকেজ চাই আহিছে বা কিবা এটা বস্তু চাই পেলাইতো আহিছোঁ, সেই বস্তুটো যেতিয়া মানুহৰ হৈ যায় 24 ঘণ্টা কাম কৰিবলৈও সেইটো বৰ ইজি হৈ যায়। আপোনালোকে জানেনে মই 36 আৱাৰ্ছলৈকে সাৰে পাই কাম কৰিছোঁ, ঘৰলৈ 2-3 দিন নহাকৈও কাম কৰিছোঁ, গতিকে সেইটো লেভেলত কষ্ট কৰিছোঁ। আৰু সেইটো লেভেলত কষ্ট কৰিব পৰাকৈ মই এনেকুৱা ইণ্টাৰভিউ দিছোঁ, মই সেইটো কাৰণে মই 4 বছৰ কষ্টও কৰিছোঁ। গতিকে এই জাৰ্ণিটো, জুডিচিয়েল ছাৰ্ভিচৰ এই গ্ৰেড 1ৰ জাৰ্ণিটো মোৰ লগত মই অকণমান কম্পেয়াৰ এইটো কাৰণে কৰিছোঁ, যদি মোৰ নিচিনা এজনী সৰু ছোৱালীয়ে পাৰে আপুনি কেলিয়ে নোৱাৰিব। মোৰ কথাটো হৈছে যে আপুনি কিয় নোৱাৰিব, যদি মোৰ নিচিনা এজনী সৰু ছোৱালীয়ে অকলে অকলে এই জাৰ্ণিটোত পাৰিছে, কোনো গাইড নাই, মাৰ বাহিৰে মোৰ লাইফত কোনো গাইড নাছিলে, গতিকে আপুনি কিয় নোৱাৰিব, নোৱাৰাৰ কোনো প্ৰশ্নই নাই। কোচিং লওক যদি প্ৰয়োজন, যদি প্ৰয়োজন নাই গাইড লওক, কিন্তু আৰু যদি গাইড বা কোচিং প্ৰয়োজন নাই তেতিয়াহ'লে ঘৰতে বহি ধুনীয়াকৈ পঢ়ক, সেইটোৱে হৈছে কথা। এতিয়া আহি যাওঁ কেইটামান ছিলেবাছৰ কথাও মই পাতি লওঁ। ছিলেবাছৰ কথা কৈ আছিলোঁ যেতিয়া, মাজতেই বেলেগ এটা কথা ওলাই গ'ল। চ' জেনেৰেল নলেজ বুলি ক'লে আমাৰ জুডিচিয়েল ছাৰ্ভিচ গ্ৰেড 1ৰ কথা একদম বেলেগ। চ' গ্ৰেড 1ত কি হয়, আপুনি জেনেৰেল ছায়েন্স, ফিজিক্স, কাৰেণ্ট এফেয়াৰ্ছ, ইণ্ডিয়ান পলিটিক্স, টেকন'লজি, ইণ্ডিয়ান কালচাৰ, ফেমাছ প্লেচেছ ইন ইণ্ডিয়া, হিষ্ট্ৰী, পাৰ্চনেলিটিজ, অনাৰ্ছ, এৱাৰ্ড, ৱৰ্ল্ড অৰ্গেনাইজেশ্যনছ, স্পৰ্ট, ইকনমি, ইণ্ডিয়ান জিঅ'গ্ৰাফি, দেন বায়'লজি, বুকছ এণ্ড অথাৰ, ইণ্ডিয়ান হিষ্ট্ৰী, ডেজ, ইয়াৰ্ছ, ৱৰ্ল্ড জিঅ'গ্ৰাফি, ইনভেনশ্যন, এই গোটেইখিনি বস্তু আমাৰ ফালৰ পৰা আপোনালোকক পঢ়োৱা হ'ব। ইয়াৰ উপৰিও আৰু বহুত আছে, মই এতিয়া গোটেইখিনি নাম লৈ দিয়া নাই কাৰণ ইম্পচিবলো হয় ইমানখিনি লিষ্ট। ইংলিছত আপোনালোকৰ বহুত বস্তু কভাৰ হ'ব, যেনে চিনোনিম, হোমনিম, তাৰপিছতে ডিৰেক্ট এণ্ড ইনডাইৰেক্ট স্পীচ, ডেটা ইণ্টাৰপ্ৰিটেশ্যন, স্পৰ্টিং ইৰৰ্ছ, পেছেজ, থিম ডিটেকশ্যন, স্পেলিং টেষ্ট, ফিল ইন দ্য ব্লেংক চেণ্টেন্স, ইম্প্ৰুভমেণ্ট চেণ্টেন্স, ৱৰ্ড ফৰ্মেশ্যন, তাৰপিছতে কমপ্লিশ্যন, দেন প্ৰিপজিশ্যন, ইৰৰ কানেকশ্যন, ফ্ৰেজ ইন বোল্ড, তাৰপিছতে চেণ্টেন্স ইম্প্ৰুভমেণ্ট, চেণ্টেন্স এৰেঞ্জমেণ্ট, সাবষ্টিটিউশ্যন অফ ৱৰ্ডছ, জইনিং চেণ্টেন্স, এইবিলাক ধৰণৰ বস্তু আপোনালোকৰ ইউজ হ'ব, বহুত আছে আৰু ইডিয়ামছ, ফ্ৰেজেছ, এণ্টনিম, এক্টিভ পেছিভ ভইচ, বহুত আছে, ইমানখিনি মই নাম লৈ নিলোঁ। দেন আহি গ'ল আকৌ এপ্টিটিউড, এপ্টিটিউডৰ আপোনালোকৰ কভাৰ হ'ব ধৰক এৰিয়াছ, এভাৰেজেছ, ৰেচ এণ্ড গেম, প্ৰবেবিলিটি, প্ৰবেবিলিটি বহুত ইম্পৰ্টেণ্ট বস্তু হয়, দেন কোৱাড্ৰিক ইকুৱেশ্যন হ'ব, অডমেণ্ট আউট হ'ব, বোথছ এণ্ড ষ্ট্ৰীমছ হ'ব, ইণ্ডাইচেছ হ'ব, পাইপছ এণ্ড কম্পাউণ্ড হ'ব, কম্পাউণ্ড ইণ্টাৰেষ্ট হ'ব, দেন পাৰ্মুটেশ্যন, পাৰ্মুটেশ্যন ইম্পৰ্টেণ্ট হয়, পাৰ্মুটেশ্যনছ এণ্ড কম্বিনেশ্যনছ হ'ব, প্ৰব্লেম অন ট্ৰেইনছ, তাৰপিছতে এজেছ, তাৰপিছতে ফেমিলি ট্ৰী, সেইবিলাক হ'ব, আকৌ LCM and HF শিকোৱা হ'ব, ভলিউম, দেন পাৰ্চেণ্টেজ, নম্বৰছ, ইণ্টাৰেষ্ট, ডিষ্টেন্স, টাইম, দেন মেঞ্চুৰেশ্যন, প্ৰফিট এণ্ড লছ, এটচেট্ৰা এটচেট্ৰা, বহুতখিনি বস্তু আপোনালোকক শিকোৱা হ'ব এপ্টিটিউডৰ ফালৰ পৰা। দেন আকৌ লিগেল যিখিনি টাৰ্ম আছে সেইখিনিতো কৰা হ'বই, তাৰপিছতে আপোনালোকৰ কম্প'জিশ্যন কৰা হ'ব, কম্প্ৰিহেনশ্যন এণ্ড কম্প'জিশ্যন কৰা হ'ব, দেন আপোনালোকৰ জেনেৰেল ইণ্টেলিজেঞ্চ আহি গ'ল। জেনেৰেল ইণ্টেলিজেঞ্চ আৰু জেনেৰেল নলেজটো কিন্তু কমপ্লিট বেলেগ বেলেগ হয়। চ' জেনেৰেল ইণ্টেলিজেঞ্চৰ ফালৰ পৰা, আমাৰ ফালৰ পৰা আপোনালোকক পঢ়োৱা হ'ব নম্বৰ ছিৰিজ, এজাৰ্চন ৰিজন, লগন ভৰ্ণ ডায়েগ্ৰাম, কোডিং ডিকোডিং, দেন জেনেৰেল ইণ্টেলিজেঞ্চ, চিচুৱেশ্যন ৰিয়েকশ্যন টেষ্ট, তাৰপিছত ডেটা সাফিচিয়েন্সি, ব্লাড ৰিলেশ্যন, সিকুৱেঞ্চিয়েল আউটপুট ট্ৰেচিং, পাজল টেষ্ট, দেন লজিকেল সিকুৱেঞ্চ টেষ্ট, ডিৰেকশ্যন, চেন্স টেষ্ট, ক্লাছিফিকেশ্যন, ইনচাৰ্টিং দ্য মিচিং কেৰেক্টাৰ্ছ, এলিজিবিলিটি টেষ্ট, এনালগি, সিলোগিজম, ইনইকুৱেলিটিজ, এলফাবেট টেষ্ট, মেকানিক, মেচিন ইনপুট, আলফা নিউমাৰিকেল, চেণ্টেন্স এণ্ড চিকুৱেঞ্চ পাজল, ছিটিং এৰেঞ্জমেণ্ট, এডমিৰিকেল অপাৰেশ্যনছ, দেন নম্বৰ, ৰেংকিং, টাইম, ছিকুৱেঞ্চ টেষ্ট, বহুতখিনি, ইমানখিনি নাম লোৱাটো এতিয়া ইম্পচিবল হয়, গতিকে এনেকুৱা ধৰণৰ গোটেই ছিলেবাছটোৱে মই অকণ অকণ কৈয়ে দিলোঁ, এইখিনি আমাৰ ফালৰ পৰা পঢ়োৱা হ'ব।
এতিয়া আহি যাওঁ কেনেকৈ পঢ়ুৱাম সেইটো ক'লোৱেই। প্ৰথম আমি প্ৰিলিমছৰ বাবে আমি ষ্টাৰ্ট কৰিম, দেন দুই তিনিমাহ তিনিমাহ বিশেষকৈ যোৱাৰ পিছত আমি মেইনছৰ ষ্টাৰ্ট দি দিম। এই জাৰ্ণিটো এবছৰীয়া নহয়, ভুল কথা যদি এবছৰীয়া বুলি কওঁ। গ্ৰেড থ্ৰীৰে প্ৰিপেৰেশ্যন ডেৰ বছৰমান লাগে, গতিকে মানে অল টোটেল মেইনছ প্ৰিলিমছ ইণ্টাৰভিউ, গতিকে এই জাৰ্ণিটো আপোনালোকৰ দুবছৰীয়া হ'ব। আৰু প্ৰিলিমছটো মই সোনকালেই যিমান পাৰোঁ মই এক বছৰৰ ভিতৰত মই প্ৰিলিমছ কমপ্লিট কৰি পেলাম। কাৰণ কিয়, প্ৰিলিমছত এটাই ভয় থাকে যে যাতে আপোনালোকে নেক্সট যেতিয়া প্ৰিলিমছটো পাতে দিব পাৰে, এটলিষ্ট বহিব পাৰে। গতিকে যিমান পাৰোঁ মই ষ্টাৰ্ট কৰি দিম প্ৰিলিমছৰ কাৰণে। অ'কে, লাহে লাহে আমি মেইন ষ্টাৰ্ট কৰিম। আৰু আপোনালোকে যদি ভাবে যে নাই গাইডেন্সটো লওঁ, মই বিশেষকৈ পাৰ্চনেলি আপোনালোকক গাইড কৰোঁ, তেতিয়াহ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব 8486211616, এই নম্বৰটোত হোৱাটছআপত কণ্টেক্ট কৰিব। হাই, তাৰপিছতে আপোনালোকে গ্ৰেড ওৱান বুলি মেনশ্যন কৰি দিব, আৰু এইবাৰৰ যিখিনি কল সেইখিনি ডিৰেক্টলি ময়ে কৰিম। গতিকে আপোনালোকে যদি এডমিশ্যন লয় তেতিয়াহ'লে প্ৰথমতে হৈছে যে আপোনালোকে দৃঢ়তা ৰাখিব লাগিব যে এইটো বস্তু মই পঢ়িম, এইটো বস্তু মই পাৰিম। নোৱাৰাৰ কোনো প্ৰশ্ন নাই। আৰু সদায় এটা কথা মন কৰিব, গাখীৰ তেতিয়াহে ফাটে যেতিয়া তাত টেঙা অলপমান দিয়ে বা দেৰি হৈ যায়, তেনেকৈ আপুনি দুই তিনিদিন থৈ দিছে, নহ'লে গাখীৰ নাফাটে। সদায় এই বস্তুটো মন কৰিব। সেইকাৰণে আপুনি সদায় দৰৱ দিব লাগিব, সদায় পঢ়িব লাগিব, সদায় অকণমান টাচ কৰিব লাগিব, সদায় কিবা এটা বস্তু জানিব লাগিব। আৰু এই গ্ৰেড ওৱানটো কমপ্লিট বেলেগ হয়, ইয়াৰ পঢ়াৰ ইয়াৰ প্ৰিপেৰেশ্যন একেবাৰে বেলেগ। গতিকে সময় উলিয়াই যদি পাৰে তেতিয়াহ'লে আপোনালোকে পঢ়া ষ্টাৰ্ট কৰক, ইডাৰ ঘৰতেই হওক। আৰু এটা কথা মই আপোনালোকক কৈ দিওঁ, ভিডিঅ'টো চালোঁ মানে এনেকুৱা নহয় যে মেমে ভিডিঅ' এটা দিছে আৰু এডমিশ্যন লৈ লওঁ। এইটো কিন্তু হুৰা মূৰাত এডমিশ্যন নল'ব, কাৰণ তেনেকুৱা ষ্টুডেণ্টো মোক নালাগে। মই এনেকুৱা এজন বিচাৰোঁ যে ডাইৰেক্ট মই দিম, মই ডাইৰেকশ্যন দি দিম, এনেকৈ কৰ তেনেকৈ কৰ, কিন্তু চলিবও লাগিব সেইমতে। গতিকে হুৰা মূৰাত এডমিশ্যন নল'ব। আপোনালোকে মোৰ বাহিৰেও বা লিগেল ক্লাষ্টাৰৰ বাহিৰেও এনেকুৱা বহুত অনলাইন আৰু অফলাইন ইনষ্টিটিউটছ আছে, আপোনালোকে কণ্টেক্ট কৰিব, তেওঁলোকৰ প্লেনটো জানিব, কেনেকৈ তেওঁ গ্ৰেড ওৱানৰ বাবে তেওঁলোকে পঢ়ায়। এই কথাষাৰ মই চবকেই কওঁ যে আপোনালোকে প্লেনটো জানিব কোনে কেনেকৈ পঢ়ায়, আৰু যাৰ প্লেনৰ লগত আপোনালোক কমফৰ্টেবল, সেই প্লেনটো, সেই বস্তুটো বা সেই প্লেনটো বা সেই ইনষ্টিটিউটটো আপোনালোকে যদি কমফৰ্টেবল হৈ যায় তেতিয়াহে আপোনালোকে এডমিশ্যনৰ কাৰণে ভাবিব। কথাটো হৈছে মানে তেনেকুৱা, খালি আপোনালোকে সুধিব লাগিব প্ৰথমতে যে গ্ৰেড ওৱানৰ বাবে পঢ়ায় নে নপঢ়ায়, কাৰণ সেইটো মই কিন্তু চিয়'ৰ নহয়। যিহেতু মই বহুত বছৰ ধৰি মই অসমৰ লগত প্ৰায় 8 বছৰ হ'ল, মোৰ লিংক একেবাৰে নাইকিয়া হৈ গ'ল, সেইকাৰণে মই বহুত বেছি মানে হেৰি নহয়, বা গুৱাহাটীৰ লগত মোৰ লিংকটো নাই, সেইকাৰণে মই খুব আপডেটেড নহয় যে তাত কেনেকুৱা ধৰণৰ কোচিং চলি আছে, কি চলি আছে। কিন্তু মোৰ পাৰ্চনেলি আপোনালোকে মানে মই এজ এ ভণ্টিয়ে হওঁ বায়ে হওঁ, মই আপোনালোকক এটা কথাই কওঁ, প্লেন জানক। ডিৰেক্টলি মোৰ ভিডিঅ' চাইছোঁ মানে মোৰ ওচৰত আহিম এইটো নহয়, প্লেন জানক কেনেদৰে পঢ়ুৱায়, কি পঢ়ুৱায়, দেন ট্ৰাই কৰক, একমাহ ট্ৰাই কৰক, তাৰপিছত লাগিলে এৰি দিব। সেইবাবেই মই আপোনালোকক এইটোৱে কওঁ যে সেইকাৰণে মই ডিৰেক্টলি এটা মানে ফিজ লৈ নলওঁ, এবছৰীয়া বা ডেৰ বছৰীয়া মই কেতিয়াও নলওঁ, মই এটা মাহলৈ চাওঁ। আপোনালোকে যদি সেই 2500 দি পেলাই বা যোনে দুদিনৰ ভিতৰত এডমিশ্যন লৈছে 2000 টকাতে যদি লৈ লৈছে, সেই 2000 বা 2500 টকাটো যাতে লছত নাযায় প্ৰথম মাহতেই গম পাই যাব। যদি আপোনালোকে প্ৰথম মাহতে দেখিলে যে নাই ইট ইজ এ ভেৰি বিগ লছ, এৰি দিয়ক নেক্সট মান্থত, মইতো সদায় সেইটো কওঁ। সেইকাৰণে মই তেনেকৈয়ে ফিজটো আমাৰ মানে লিগেল ক্লাষ্টাৰ ফালৰ পৰা তেনেকৈয়ে ফিজটো লোৱা হয়। গতিকে আপোনালোকে গোটেই বস্তুটো ভাবি চাব, যদিহে আপোনালোক কমফৰ্টেবল গ্ৰেড ওৱানৰ বাবে তেতিয়াহ'লে প্ৰিপেৰেশ্যন কৰাত দেৰি নকৰিব। অহা মাহৰ আপোনালোকক 1 তাৰিখে মই কমপ্লিট হোৱাটছআপত আৰু ফোনৰ যোগেৰে মই কণ্টেক্টত থাকিম। যিসকলে এডমিশ্যন ল'ব বিচাৰে লিগেল ক্লাষ্টাৰ কণ্টেক্ট কৰিব, আৰু লিগেল ক্লাষ্টাৰে মোক যেতিয়া নটিফাই কৰিব মই আপোনালোকক ডিৰেক্টলি কল কৰিম। উইদিন 24 আৱাৰ্ছ আমি কথা পাতিম আপোনালোকৰ প্ৰিপেৰেশ্যনৰ ওপৰত, আপোনালোকৰ প্ৰেক্টিছৰ ওপৰত, আৰু লগতে আমি প্ৰিপেৰেশ্যন একেলগে ষ্টাৰ্ট কৰিম। ভয় নকৰিব, এইটো কোনো বাঘ বা হাতী নহয় যে আপোনাক খেদি আহিব, এইটো এটা এক্সাম হয়, চিল, আৰামছে চিল কৰক, এক্সাম দিয়ক, হৈ যাব, নোহোৱাৰ কোনো প্ৰশ্নই নাই। আৰু সদায় এটা কথা মনত ৰাখিব, মই যদি পাৰোঁ আপুনি কিয় নোৱাৰিব, মই যদি ইমান ধুনীয়াকৈ অকলে অকলে পঢ়ি পাৰিম আপুনি গাইডেন্স পাই কিয় নোৱাৰিব। গতিকে সেয়েহে আজিৰ ভিডিঅ'টো ইমানেই, আৰু আপোনালোকৰ গ্ৰেড ওৱানৰ যিটো প্ৰিপেৰেশ্যন হয় সেইটোৰ বাবে সাজু হ'বলৈ কেনেকৈ লাগিব সেইটো মই আপোনালোকক ফোনত ক'ম। অ'কে, আজিলৈ আহোঁ, নমস্কাৰ।